অঁ মামা পথাৰৰ পৰা আহিলে নেকি নমস্কাৰ দেই মোৰ নাম পংকজ গগৈ আমি এটা এন জি অ' চলাওঁ এন জি অ'টোৰ নাম হ'ল ছ'চাইটি ফৰ ছাপৰ্টিং ট্ৰেডিচনেল হেল্থ ছিষ্টেম আমাৰ গাঁৱৰ ৰাইজসকলে যিসকলে আগৰ পৰা যিবিলাক ঘৰুৱা ঔষধ ব্যৱহাৰ কৰি আহিছে সেইবিলাকৰ সংৰক্ষণ আৰু ৰাইজক জনাবৰ কাৰণে আমি ভিডিঅ'খিনি বনাই ইউটিউবত দিওঁ আৰু সেইকাৰণে আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি এতিয়া এই গছজোপা যিজোপা আমি সন্মুখত থৈ আছে গছজোপা ব্যৱহাৰৰ বিষয়ে অকণমান কওকচোন আচ্ছা মেলেৰিয়া জ্বৰ হলে আপোনালোকে কেনেকে তাৰমানে তিনিটা কামত আপুনি ইয়াৰ ব্যৱহাৰটো জানে এটা হ'ল খুব জ্বৰ হ'লে এটা হ'ল মেলেৰিয়া হ'লে আৰু এটা পেলু কাৰণে আৰু যিকোনো পেলু একদম ফিটা পেলুলৈকে কামত আহে মামা আপোনাৰ নামটো কওকচোন আৰু এই গাঁওখনৰ নামটো ভেপুৱা গাঁও নহয় ত' গজোপা এজোপা নহয় জানো আৰু গজোপা এনেকুৱা পৰিৱেশতে হয় মানে বাঁহনী তলন হয় এনেকুৱা বাঁহনী তলতে হয় ন আৰু বাঁহনী তলত এনেকুৱা চেচুক জেগাত হয় আৰু গছজোপা কি গাঁঠিয়ে গাঁঠিয়ে ফুলটো হয় ন বগা বগা ফুল হয় অঁ ওখটো ইমানটোৱে হয় আৰু ওখটো ইমান দুফুটমান ওখ হয় ন ঠিক আছে মামা আপোনাক লগ পাব ভাল লাগিল গছজোপা দেখি আপোনাৰ লগত কথাখিনি পাতি থলোঁ যাতে আমাৰ মানুহে ভৱিষ্যতে ব্যৱহাৰটো জানে নহ'লে বস্তুবিলাক শেষ হৈ গৈছেতো হয় ধন্যবাদ মামা হ'ব